এইটোৱে গাড়ী আমাৰ হাতত মই অলৰেডি মোবিলটো ডাউন দি থৈ দিছোঁ। এয়া আপোনাৰ অইল ফিল্টাৰটো ডাউন দিছোঁ। এয়া মোবিলৰ কালাৰ একদম চব ক'লা হৈ গৈছে। আমি এতিয়া আমাৰ য়ামলুপ জেনুইন পাৰ্টছ আমি ইয়াতে ভৰাম। এইটো আপোনাৰ গাড়ী তো চাই থাকক আৰু কেনেকৈ ভাৰ্চন 3 মোবিল। এইটো আপোনালোকে দামটো চাই লওক। এইটো আপোনাৰ পাৰ্ট নম্বৰ, এইটো আপোনাৰ দাম 530। ইয়াৰ লগত আপোনাৰ অইল ফিল্টাৰ এটাও আহে, মই দেখাই আছোঁ। আৰু এই অইল ফিল্টাৰ এইটো আমি লগাম, চাই থাকক কেনেকৈ লগাওঁ।